আজি মই কোত আছো জানেনে? আজি মই বৰপেটা ডিষ্ট্ৰিক্টত আছো। মোৰ ছোৱালী মেডিকেলত কাম কৰে, তাইৰ কোৱাৰ্টাৰত মই আছো। মই যিহেতু ইউটিউব চলাওঁ, তাইৰ কোৱাৰ্টাৰত মই আজি দুদিন ধৰি আছো। গতিকে মইতো আৰু কুকিং কৰা বাদ দিব নোৱাৰোঁ, গতিকে তাইৰ কিচেনৰ পৰাই এটা মই আজি ধুনীয়া এটা ৰেচিপি দিম বুলি ভাবিছোঁ। আহকচোন, তাইৰ কিচেনৰ পৰাই মই এটা ৰেচিপি দিওঁ। যেতিয়া বেছি কোৱান্টিটিৰ বস্তু বনাব তেতিয়া সকলোখিনি একদম কৰি থৈ দিব, তেতিয়া একদম ৰান্ধোতে সময় নালাগে, ছেভ হয় সময়। আৰু গোটেইখিনি মই চাউল গোটেইখিনি মই কৰি থৈ দিছোঁ। আহকচোন মই দেখাওঁ। চাওক, মই চাউলখিনি ধুই থৈ দিছোঁ। মই 3 কেজি চাউল লৈছোঁ। 3 কেজি চাউলখিনি ভালকৈ ধুই থৈ দিছোঁ। চাওক, এইটো কি চাউল জানেনে? এইটো সিজোৱা চাউল, সিদ্ধ চাউল বুলি কয়। এই সিদ্ধ চাউল লৈছোঁ, মই 3 কেজি লৈছোঁ। চাওক, ব্ৰইলাৰ মাংস লৈছোঁ, ব্ৰইলাৰ মুৰ্গী লৈছোঁ, এইটো মই 2 কেজি লৈছোঁ। পিঁয়াজ লৈছোঁ 1/2 কেজি। চাওক, আদা লৈছোঁ, নহৰু লৈছোঁ। কেঁচা জ্বলা কাটি কাটি ল'লে সময় লাগে, সেইকাৰণে মিক্সিতে পিচি লৈছোঁ। ডালচেনি, ইলাচি, ডাঙৰ ইলাচি, তেজপাত, এইটো চাওক, হালধি, জিৰা, নিমখ, জ্বলাৰ গুড়ি, ধনিয়া আৰু তেল। তেলটো আন্দাজ মতে দিব, কিছুমানে বেছি খায়, কিছুমানে কম খায়, তেনেকৈ বনাব। এতিয়া আহক, মই গেছত যাওঁ। আধাখিনি মই গেছত বনাই দেখাম, আধাখিনি মই আপোনালোকক ৰাইচ কুকাৰত বনাই দেখাম। আহক, মই এতিয়া গেছত যাওঁ। চিকেনখিনি বনাই লওঁ। মাষ্টাৰ্ড অইল দিছোঁ, 200 গ্ৰাম দিছোঁ। চাওক, এতিয়া ডালচেনিখিনি দি ল'লোঁ, 3 টুকুৰামান ডালচেনি দিছোঁ। ইলাচি দিছোঁ 3টা। এতিয়া চাওক, বে' লিফ দিছোঁ। এতিয়া এনেকৈ লাহে লাহে গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ দি যাম। এতিয়া পিঁয়াজ দিছোঁ, যিখিনি পিঁয়াজ মই কাটি লৈছিলোঁ, তাৰ পৰা 4টামান পিঁয়াজৰ জোখৰ মই পিঁয়াজ দিছোঁ। পিঁয়াজখিনি মই ৰঙা ৰঙাকৈ ভাজি লৈছোঁ। চাওক, ভাজি লৈ এতিয়া মই যেতিয়া ব্ৰাউন কালাৰ হৈছে তেতিয়া তাতে মই নহৰু পেষ্ট দি দিছোঁ। নহৰু পেষ্ট মই 3 চামুচ দিছোঁ। যেতিয়া এইখিনি অকণমান ভজা ভজা হৈছে, নহৰুৰ গুণখিনি যেতিয়া গুচি যাব তেতিয়া মই ইয়াতে চাওক গ্ৰীণ চিলি পেষ্ট দিছোঁ, কেঁচা জ্বলাৰ পেষ্ট দিছোঁ 2 চামুচ দিছোঁ। আপোনালোকৰ অনুমান মতে দিব যোনে যিমান জ্বলা খায়। এতিয়া চাওক, আদাৰ পেষ্ট দিছোঁ, 4 চামুচ আদাৰ পেষ্ট দিছোঁ। এইখিনি ভালকৈ অলপমান গৰম কৰি ল'লোঁ। তাৰপিছত মই ইয়াতে মুৰ্গীৰ মাংসখিনি দি দিলোঁ। দি এতিয়া মই গোটেইখিনি মছলা ইয়াতে দি দিম। মই চাওক, ইয়াতে প্ৰথমতে ধনিয়াৰ পাউডাৰ দিছোঁ, 2 চামুচ ধনিয়াৰ পাউডাৰ দিছোঁ, 2 চামুচ মই চিলি পাউডাৰ দিছোঁ, 2 চামুচ জিৰাৰ পাউডাৰ দিছোঁ। আন্দাজ মতে আপোনালোকে নিমখ দিব, হালধি দিব, গোটেইখিনি দি ভালকৈ লৰাই ভাজি ল'ব। গোটেইখিনি অলপমান যেতিয়া ভজা ভজা হ'ব তেতিয়া মই ঢাকনখন মাৰি দিম। ইয়াতে পানী দিয়াৰ কোনো দৰকাৰ নাই, নিজে নিজে পানী উঠিব, সেই পানীতেও সিজি যাব। চাওক, যেতিয়া সিজি গৈছে একদম সিজাই নেপেলাওঁ, অকণমান টান টান থাকোঁতে মই নমাই পেলাম। এতিয়া আহোঁ চাউলখিনিত। চাওক, চাউলখিনিত মই গোটেইখিনি বস্তু, যিখিনি বস্তু আপোনালোকক দেখাইছিলোঁ গোটেইখিনি দিছোঁ। ইয়াতে পিঁয়াজ গোটেইখিনি মই পিঁয়াজ দি দিছোঁ। ইয়াৰ পৰাই অলপমান পিঁয়াজ মই তৰকাৰীখিনি দি লৈছোঁ। দুইখিনি মই বেলেগ বেলেগকৈ বনাই লৈছোঁ, তৰকাৰীখিনিও বেলেগকৈ বনাই ল'ম, চাউলখিনিও মই বেলেগকৈ বনাই ল'ম। এতিয়া চাওক, ইয়াতে আদাৰ পেষ্টখিনি গোটেইখিনি দি দিছোঁ। ইয়াতে চাওক, জিৰাৰ পাউডাৰো দিম, 2 চামুচমান জিৰাৰ পাউডাৰ দিম। চাওক, আৰু অলপমান দিম। এতিয়া 2 চামুচ কৰি দিলোঁ। এতিয়া ধনিয়াৰ পাউডাৰো মই তেনেকৈয়ে দিম। ধনিয়াৰ পাউডাৰ চাওক, মই 3 চামুচ দিছোঁ। এতিয়া চাওক, হালধি দিব, আন্দাজ মতে হালধি দিব। মই ইয়াতে 1 চামুচ আৰু অলপমান দিছোঁ। হালধিৰ ৰংটো মোৰ যিহেতু কাঢ়া, সেইকাৰণে মই অলপ কমাই দিছোঁ। হালধিৰ ৰং যেতিয়া নাথাকে তেতিয়া অলপ বেছিকৈ দিব লাগিব, সেইটো নিজৰ আন্দাজ মতে দিব। এতিয়া চাওক, ডালচেনি, ইলাচি, তেজপাত,
এবিলা গুটেইখিনি মই ইয়াতে মিক্স কৰি লম এতিয়া আহক মই সাউক ইয়াতে নহৰুৰ পেষ্ট দিছো নহৰুৰ পেষ্ট মই 2 চামচ দিছো সাবো এটো কি টেস্ট হয় আপোনালোকে এনেকে বনাই সাবসুন এতিয়া সাউক চিলি পেষ্ট দিছো জলার গ্রিন জলার পেস্ট দিছো এটু আপনালকে আন্তাজ মতে দিব এতিয়া মই জলার গুড়ি দিছো হেটু আপনালকে আন্তাজ মতে দিব জুনে জিমান খায় এতিয়া সাউক মই মিঠা তেলে দি দিম মিঠা তেল মই ইয়াতে সাউক 150 গ্রাম মান মই মিঠা তেল দি দিছো সাউক বাটি দুটি জুখি দিছো এক বাটি দিছো এতিয়া মই সারি ভাগর এক ভাগ দিলু এতিয়া মই এইখিনি ধুনিয়াকে খানি লম এতিয়া সাউক নিমখও আন্তাজ মতে দি লম এতে জুনে যিমান নিমখ খায় ঠিক কোনোবাই কম খায় কোনোবাই বেশি খায় তেনেকে দি লব এতিয়া এইখিনি বস্তু মই গুটেখিনি দি ললু দি লৈ এতিয়া এইখিনি বস্তু ভালকে মই খানি লম এইখিনি বস্তু মই খুব ধুনিয়াকে খানিম 6 মিনিটমান খানি থাকিম 6-5 মিনিটমান খানি থাকিম খানি খানি একদম কালারটো যেতিয়া একদম সাউক কালারটো একদম ধুনিয়া কালার হৈ গৈছে এতিয়া রেডি হৈ গৈছে মই এইখিনি সাউক মাংসখিনিও মোৰ রেডি চাউলখিনিও মোৰ রেডি এটো মই একদম গাঁৱলীয়া ষ্টাইলত বনাইছো এনেকে বনাই খাবচোন খুব টেস্ট হয় এতিয়া সাউক মই দুটা ধৰণে আপোনালোকক বনাই দেখাম এতিয়া রাইস কুকারত মই দিছো সাউক রাইস কুকারৰ আধা লোকে দিছো এতিয়া মই ইয়াতে অলপ গৰম পানী দি দিছো গৰম কৰি দিব পানীখিনি এতিয়া সাউক পানীখিনি দিয়ার কারণে নিমখটো অলপ কমি গৈছে সেইকাৰণে নিমখও অলপমান দি দিছো এতিয়া ভালকে লৰাই মই এতিয়া রাইস কুকারৰ বাটিটো রাইস কুকারত দি দিম সাউক এতিয়া রাইস কুকারত দি দিলো 15 মিনিট পাছতহে মই রাইস কুকারটো রাইসখিনি রেডি হব এতিয়া সাউক এইখিনি মই 15 মিনিটমান হব দিম এতিয়া সেম যিটো কেৰাহীত মই মাংস বনাইছিলোঁ সেইটো কেৰাহীতে মই বাকী ইয়াৰ পৰা চাউলখিনি দি দিছোঁ কেৰাহীখন অলপ ডাঙৰ হ'লে মই গোটেইখিনি দিব পাৰিলোঁ হয় কিন্তু কেৰাহীখন সৰু গোটেইখিনি নাটিব সেইকাৰণে মই ইয়াৰ পৰা অলপ দি লৈছোঁ বাকীখিনি মই পাছত বনাম এতিয়া সাউক মই আপোনালোকক দুই ধৰণে নেদেখাই এটা ধৰণে দেখালে গোটেইখিনি একেলগে দি দিলোঁ হয় এতিয়া সাউক ইয়াতেও চেম প্ৰচেছ মই গৰম পানী দি দিছোঁ আৰু অলপ গৰম পানী দিম সাউক গৰম পানী দি মই অকণমান নিমখো দিছোঁ পানী দিয়াৰ কাৰণে অলপ নিমখটো দৰকাৰ হ'ব এতিয়া মই ঢাকন মাৰি দিছোঁ এইটো মই 20 মিনিটমান হ'ব দিম 20 মিনিট ঢাকন মাৰি হ'ব দিম এতিয়া আহোঁ ৰাইচ কুকাৰটোলৈ ৰাইচ কুকাৰত মোৰ 10 মিনিট পাৰ হৈ গৈছে পাৰ হৈ যোৱাৰ পাছত মই এই মুৰ্গীৰ মাংসখিনি যে বনাই থৈছিলোঁ সেইখিনি মই তাৰ পৰা আধাখিনি মই এই ৰাইচ কুকাৰটোত দি মই লৰাই দিছোঁ সাউক ভালকে লৰাই দিব উপৰতল কৰি দিব মাংসখিনি যাতে পানীৰ ভিতৰত সোমাই যায় এতিয়া সাউক মই রাইস কুকারটো আকৌ ঢাকি দিলোঁ ঢাকি দি আকৌ মই 5 মিনিট সময় হ'ব দিম এতিয়া সেম প্ৰচেছ মই কেৰাহীখনতো কৰিম এতিয়া সাউক কেৰাহীখন আধা সিজা হৈ গৈছে অলপ অলপ পানী আছে তাতে মই মাংসখিনি দি দিলোঁ মুৰ্গীৰ মাংসখিনি দি মই অকণমান লৰাই দি ঢাকন মাৰি দিছোঁ জুইকুৰা একদম কমাই দিছোঁ সাউক কমাই দি ঢাকন মাৰি দিছোঁ অলপ লৰাই দিব উপৰতল কৰি দিব তাৰপিছত চাওক মোৰ 5 মিনিট পাছত মই চাওক কি ধুনীয়া ৰেডি হৈ গৈছে মই এতিয়া ওলাই লৈছোঁ পৰিৱেশন কৰিম এতিয়া চাওক মোৰ কি ধুনীয়া হৈছে মোৰ যদি ৰেচিপিটো ভাল লাগিছে এটা লাইক কৰি দিব যদি বেছি ভাল লাগিছে নতুনবিলাকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।